हेलो एंड वेलकम टू कम्पिटिटिव किक्स आसाम पुलिस एस आई 2022 सीरीजर आन एटा भिडिओ लै आपोनालोकक स्वागतम जनाइछो। एइटो भिडिओत आमी डिस्कास करिम प्रोबेबल क्वेश्चन्स अन जेनेरल अवेयरनेस आरु टपिक हबो इंडियन पॉलिटी। ইয়াৰ পূৰ্বে যি আমাৰ পাৰ্ট ওৱান আছিল সেইটোৰ এটা কণ্টিনিউশ্যন এইটো ভিডিঅ'। পাৰ্ট ওৱানতো আমি ইণ্ডিয়ান পলিটিৰ ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ ডিছকাছ কৰিছিলোঁ। চ' সেইটো ভিডিঅ' যিসকলে চোৱা নাই আপোনালোকে সেইটো চাই ল'ব পাৰে। আৰু এইখিনিতে এটা ৰিকুৱেষ্ট আছে, ইয়াৰ আগত আমি আৰু এটা ভিডিঅ' আপলোড কৰিছিলোঁ প্ৰিপেৰেশ্যন ষ্ট্ৰেটেজি। তাত আমি বিভিন্ন টপিকছ যেনে চিলেবাছ, বুকছ টু ফলো, চেলাৰী ষ্ট্ৰাকচাৰ, লাষ্ট ইয়াৰ কাট অফ আদি বিভিন্ন টপিক আমি ডিছকাছ কৰিছিলোঁ। যিসকলে চোৱা নাই সেইটো ভিডিঅ' চাই ল'ব পাৰে, এইটো লিংক আমি ডেছক্ৰিপশ্যনত ইনক্লুড কৰিছোঁ। আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় এবাৰ ভিডিঅ'টো লাইক কৰি দিব। সেইটো কি, আপোনালোকে ভিডিঅ'টো লাইক কৰিলে যিসকল অন্য এক্সপিৰিয়েণ্ট আছে আপোনাৰ নিচিনা তেওঁলোকৰ তালৈ আমাৰ ভিডিঅ'টো লৈ যোৱাত ই হেল্প কৰিব। চ' আৰু দীঘলীয়া নকৰোঁ, লেটছ গেট ষ্টাৰ্টেড উইথ দ্য ভিডিঅ'। চ' আমাৰ যিটো আগৰ ভিডিঅ' আছিল পাৰ্ট ওৱান, তাত আমি কুৱেশ্যন 15লৈ ডিছকাছ কৰিছিলোঁ। চ' ইয়াত 16ৰ পৰা ষ্টাৰ্ট হ'ব কুৱেশ্যন 16। হুইচ কাণ্ট্ৰি হেজ দ্য লংগেষ্ট ৰিটেন কনষ্টিটিউশ্যন ইন দ্য ৱৰ্ল্ড? ইজি কুৱেশ্যন, সকলোৱে নিশ্চয় জানে। আনচাৰ হ'ব ইণ্ডিয়া। হোৱাট ৱাজ দ্য নাম্বাৰ অফ আৰ্টিকলছ ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন অৰিজিনেলি? অৰ্থাৎ যেতিয়া ইণ্ডিয়ান কনষ্টিটিউশ্যন ফাৰ্ষ্ট প্ৰিপেয়াৰ কৰা হৈছিল তেতিয়া আৰ্টিকল কিমান আছিল? আৰ্টিকলৰ সংখ্যা আছিল 395। তেতিয়া আছিল 395, অৰ্থাৎ 395 আৰ্টিকলক ভাগ কৰা আছিল 22 পাৰ্টছত আৰু ছিডিউল আছিল 8টা, 8 ছিডিউলছ। চ' এতিয়া আহিছোঁ আমাৰ নেক্সট কুৱেশ্যনলৈ। হোৱাট ইজ দ্য নাম্বাৰ অফ আৰ্টিকলছ ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰেজেণ্টলি? চ' প্ৰেজেণ্টলি নাম্বাৰ অফ আৰ্টিকলছ হ'ল 470। অৰিজিনেলি আছিল 395 আৰু এমেণ্ড কৰি পেলাই পিছত আৰ্টিকলৰ সংখ্যা ইনক্ৰিজ কৰি কৰি এতিয়া 470টা আৰ্টিকলছ হৈছে, হুইচ ইজ ডিভাইডেড ইন টু 25 পাৰ্টছ এণ্ড যি অৰিজিনেল 8 ছিডিউলছ আছিল তাৰ বিপৰীতে 12 ছিডিউলছ এতিয়া। 19, হুইৰ ইজ দ্য ষ্ট্ৰাকচাৰেল পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন মষ্টলি ডিৰাইভড ফ্ৰম? ইম্পৰ্টেণ্ট কুৱেশ্যন। ষ্ট্ৰাকচাৰেল পাৰ্টটো মেইনলি ডিৰাইভ কৰা হৈছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ৰ পৰা। হুৱেৰ আৰ দ্য ফাণ্ডামেণ্টেল ৰাইটছ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন মষ্টলি ডিৰাইভড ফ্ৰম? ফাণ্ডামেণ্টেল ৰাইটছ, এইকেইটা গোটেইকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন। ফাণ্ডামেণ্টেল ৰাইটছ ডিৰাইভ কৰা হৈছে আমেৰিকান কনষ্টিটিউশ্যনৰ পৰা। 21, হুৱেৰ আৰ দ্য ডিৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন মষ্টলি ডিৰাইভ ফ্ৰম? চ' ডিৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি ডিৰাইভ কৰা হৈছে আইৰিছ কনষ্টিটিউশ্যনৰ পৰা, অৰ্থাৎ কনষ্টিটিউশ্যন অফ আয়াৰলেণ্ড। নেক্সট কুৱেশ্যন 22, ইন হুইচ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন আৰ দ্য ফাণ্ডামেণ্টেল ৰাইটছ প্ৰেজেণ্ট? আমি ইতিমধ্যে ক'লোঁ ফাণ্ডামেণ্টেল ৰাইটছ, যিসমূহ 6টা ফাণ্ডামেণ্টেল ৰাইটছ আছে আৰু আমেৰিকা কনষ্টিটিউশ্যনৰ পৰা এইসমূহ ডিৰাইভ কৰা হৈছিল। ফাণ্ডামেণ্টেল ৰাইটছবিলাক আমি পাম পাৰ্ট 3। পাৰ্ট 1ত আছে দ্য ইউনিয়ন এণ্ড ইটছ টেৰিটৰী, পাৰ্ট 2ত চিটিজেনশ্বিপৰ বিষয়ে ইনক্লুড কৰা হৈছে চিটিজেনশ্বিপ, আৰু পাৰ্ট 3ত ফাণ্ডামেণ্টেল ৰাইটছ। নেক্সট, which constitution amendment act is also known as the mini constitution? Answer, 42nd constitutional amendment act of 1976. etu mini constitution boli kyo kua hoy karon et bahut hongkhok brihot hongkhok change kora hoisil, amendment kora hoisil, aru tar babe etu mini constitution boli kua hoy due to large number of changes made. 24, by which constitution amendment act the voting age was reduced from 21 years to 18 years? So etia voting age 18 years sokolwe jane, agot iar agot 21 years asil. Kuntu constitution amendment act or hoyat ya voting age to decrease kora hoisil 3 years? Answer C, 61st constitutional amendment act of 1988. 25, how many types of emergencies does the constitution of India envisage? Emergency tini prakaror thakibo, 3. First to whole national emergency, tar pasot state emergency jitu president rule bolio kua hoy, president's rule, aru aneta thakibo financial emergency. বাকী এইবোৰৰ যিসমূহ আৰ্টিকল আছে, যিবোৰ আৰ্টিকলত এই ইমাৰ্জেঞ্চি কেইটাৰ কথা কোৱা হৈছে সেইবোৰ আমি পিছত ডিছকাছ কৰিম পিছৰ ভিডিঅ'বোৰত। 26, ইন হুইচ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন আৰ দ্য ডিৰেক্টিভ প্ৰিন্সিপলছ ইনক্লুডেড? আনচাৰ হ'ব পাৰ্ট 4। 27, ইন হুইচ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন আৰ দ্য ফাণ্ডামেণ্টেল ডিউটিজ ইনক্লুডেড? চ' আনচাৰটো নিশ্চয় আপোনালোকে গেছ কৰিব পাৰিছে, কাৰণ আগৰ যিকেইটা পাৰ্ট আছে আমি আগৰ শ্লাইডত ডিছকাছ কৰিলোঁ। পাৰ্ট 2 আছিল চিটিজেনশ্বিপ, পাৰ্ট 3 আছিল ফাণ্ডামেণ্টেল ৰাইটছ, আৰু পাৰ্ট 4 আছিল আমাৰ DPSP বা ডিৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি। গতিকে ইয়াৰ আনচাৰ হ'ব ডি, পাৰ্ট 4A। পাৰ্ট 4A আমি ফাণ্ডামেণ্টেল ডিউটিজৰ বিষয়ে পাম। নেক্সট কুৱেশ্যন, when did India become a member of the United Nations? Answer B, 1945. 1945তে United Nations Organization established হৈছিল Second World Warৰ পাছত, আৰু তেতিয়াৰ পৰাই ইণ্ডিয়া ইয়াৰ মেম্বাৰ। আৰু ইউনাইটেড নেশ্যনছৰ বৰ্তমানৰ মেম্বাৰ নেশ্যনৰ সংখ্যা হ'ল
193 আর ইউনাইটেড নেশনসর যে হেডকোয়ার্টার আছে সেইটো হল নিউ ইয়র্ক সিটি। 29 হাউ মেনি টাইমস হ্যাজ দ্য প্রিএম্বল বিন অ্যামেন্ডেড সো ফার? আনসার এ অনলি ওয়ান্স, অনলি এবার এমেন্ড করা হয়েছিল প্রিএম্বল, যি আমাৰ 42nd এমেণ্ডমেণ্ট এক্ট আছিল 1976ৰ, যিটো আমি মিনি কনষ্টিটিউশ্যন বুলি ক'লোঁ আগৰ শ্লাইডত, এই তেতিয়াই এই প্ৰিএম্বল অফ ইণ্ডিয়া, প্ৰিএম্বল অফ দ্য কনষ্টিটিউশ্যন এমেণ্ড কৰা হৈছিল মাত্ৰ এবাৰ। কুৱেশ্যন 30, হোৱাট ৱেৰ দ্য থ্ৰী নিউ ৱৰ্ডছ ডেট হেভ বিন এডেড টু দ্য প্ৰিএম্বল বাই দ্য 42nd এমেণ্ডমেণ্ট এক্ট অফ 1976? চ' ইতিমধ্যে আমি ক'লোঁ মাত্ৰ এবাৰ এমেণ্ড কৰা হৈছিল 42nd এমেণ্ডমেণ্ট এক্টৰ সহায়ত 1976ত, আৰু তেতিয়া তিনিটা ৱৰ্ড ইয়াত নতুনকে ইনক্লুড করা হয়েছিল প্রিয়াম্বলত। এই তিনটা ওয়ার্ড কি? আনসার এ সোশিয়ালিস্ট, সেকুলার অ্যান্ড ইন্টিগ্রিটি। এই তিনটা ওয়ার্ড নতুনকৈ ইনক্লুড করা হয়েছিল, এইটা মনত রাখব। সো এই ভিডিওত ইমানখিনি আছিল প্রবেবল কুয়েশনস। নেক্সট পার্টত আমি আসাম হিস্ট্রির প্রবেবল কুয়েশন কিছু আগবাম আপনার। সো ভিডিওটো চাই যদি আপনাদের ভাল পালে, আপনার যখন ফেলো এক্সপিরিয়েন্স আছে তেওঁলোকৰ সৈতে ভিডিওটো শেয়ার করবলে নাপাহৰিব। চাই থাকিব আমার চ্যানেল কম্পিটিটিভ গিগস। ধন্যবাদ।